নমস্কাৰ ৱেলকাম টু ব্লগ। আজি মই ওলাই আহিলোঁ এটা জেগাত। আজি বৰষুণ দি আছে দুবাৰ আৰু ভাল লাগিছে। যোৱাকালি আছিলে বৰষুণ, যোৱাকালি দিছে, আজিও বেছি দি আছে। মেট্ৰ' ষ্টেচনৰ পৰা এতিয়া ওলাইছোঁ আৰু বৰষুণ পৰা পূৰা বৰষুণ বহুত দিনৰ মূৰত বৰষুণ দেখা পাইছোঁ আৰু দুবাৰত। যোৱা বছৰ পাইছিলোঁ, তাৰপিছত মই অহা টাইমতে আৰু এতিয়া আজি পৰা পানী হৈ গৈছে জেগাত। সেইটো অলপ পিছত আৰু যেতিয়া বৰষুণ এৰিব না, গাড়ী আহিব পানী পূৰা শুকাই দিব পূৰা মেচিন লগত, পূৰা টেংকাৰ লগত। মোৰ ছুটি আৰু ওলাই আহিলোঁ এপাক ছাইডৰ দিকে এটা জেগা বুলি কয়, উড মেথা বুলি কয়, সেইটো ছাইডত ওলাই আহিলোঁ। এনেই ফুৰিব আহিলোঁ আৰু বৰষুণ অলপ ভিজিব মন গৈছিলে, ওলাই আহিলোঁ সেইটো জেগাটোত। এইবিলাক এৰিয়াকেইটা মানে ভাল, ধুনীয়া আৰু এইবিলাক। এতিয়া পানী আছে বৰ্তমান ৰাস্তাৰ ওচৰত। অলপ পিছত গাড়ী আহিব, যাতে বৰষুণ এৰাৰ পিছত গাড়ী আহি পূৰা পানীবিলাক টেংকাৰৰ লগত খালী কৰি দিয়ে, পূৰা হেৰি কৰি দিয়ে আৰু মানে উঠাই লৈ মেচিন লগত যিমান জল আছে। ভাল লাগে আৰু স্পীড হয় ইয়াৰ কমিউনিকেশ্যনবিলাক, পূৰা পানীত ভাল লাগে আৰু ফুৰা কৰিবলৈ কাৰণে। ইয়াতে শুনে আৰু দি আছে, পূৰা ভাল লাগিছে ভিজিবলৈ, এনজয় আৰু ফূৰ্তি কৰি আছোঁ বহুত পোৱাৰ কাৰণে। চব জেগাকেইটা ভাল লাগে, পূৰা এনজয় আৰু বহুত। এক বছৰ মূৰত বৰষুণ ভিজিছোঁ দেই, ভাল লাগিছে আকৌ। বৰষুণৰ বতৰটো ঠাণ্ডা লাগিছে, ঠাণ্ডা পূৰা ভিজি গৈছোঁ আৰু অলপ ভিজিছোঁ, বেছি নহয়, অলপ মিহিকৈ পৰি আছে আৰু না, পূৰা ভালেই লাগে। ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব, প্লাছ ছাবস্ক্ৰাইব কৰি দিব। অলপ ছাবস্ক্ৰাইবৰ লাগে আৰু যাতে মই পিছত আৰু ভাল ইনফৰ্মেশ্যন। বাছকেইটা গৈ আছে মেট্ৰ' ষ্টেচনত আহি পালোঁ।